পানীত পৰি গ'ল পানী বটল আনিলে নহয় চব খাম বুলিহে আহিলে কৰিম বুলি এটাও অহা নাই স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগলৈ আৰু আমি আছোঁ আজি একদম পৰা দিচামুখৰ চাপৰিত এয়া অনুপম দা আৰু এয়া আছে গৌতম দা টেঙা গুচাইছে নাই টেঙা গুচাই আছো গুচাই আছে ন ফুটবল খেলি মাৰি পেলাওঁ না কেনেকুৱা লাগিছে পৰিৱেশটো একদম টেঙা একদম লৈ আছো আৰু কাটি পিনে খাবই লাগিব আৰু এইপিনে আছে আমাৰ প্ৰিন্স থাপা কি খবৰ ভাল পুৰা কোনো নাই ইয়াত চিঞৰি ভিডিঅ' বনাই কিবা বনাই পুৰা বনাই আছোঁ আৰু টেঙা বল খেলিবলৈ পুৰা ৰেডি হৈ আছো ৰেডি টেঙা খেলিল নেকি খোৱা আগত খেলিল নেকি খোৱা বস্তু খেলিব নাপায় ভাই খেলিব খোৱা মানে একদম পুৰা খাব লাগিব আৰু স্কুটি পুৰা অৱস্থা বেয়া হৈ গৈছে পুৰা ধূলি হৈ গৈছে আৰু এইপিনে বনাই আছে পুৰা কৈছা হৈছে নাই সোনকালে কক মজা এই পটাপট ওলালে মেজিকটো চাই থাকক মজিটো চাই থাকক লাষ্টৰ ইয়াৰ ভিতৰত ওলাব ৰঙাকে কিবা এটা সেইটোৱে খাব লাগিব ইয়াত প্ৰথমতে সেউজীয়া তাৰপৰা বগা তাৰপৰা ৰঙা এই ইয়াত ৰঙা হৈ আছে চোৱা লগত আছে বীজ জলকীয়া লাগা হাতে কামে তেতিয়াহে হ'ব ডালকুমে কি ডাল মাৰিছিলে এইটো ৰাবাব টেঙা ওলাই গ'ল ডিচত থলো আজি খামে আৰু ডিচত থৈ হয় নাই এইটো ফিক্সটো কৰি দিয়ক ফিক্সটো কৰি দিয়ক এইখন হৈছে ডিচ ৰাবাব টেঙা খোৱা কথাটো ফিক্স এইটো ভূত হা এনে ধনিয়া চনিয়া পুৰা লৈ আহিলে ক'লা নিমখ চোলা নিমখ এনে পুৰা গোটাই জলকীয়া আছে ভূত হা ভূত জলকীয়া আছে হাবিখনত গ'লে তাতেই মুঠ ইমানবোৰ খোৱা পিছত কিন্তু এটা কথা পাহৰি থাকিলে পানী আমাৰ অনুপম দে কেলে পাহৰিলে পানীটো কেলে পাহৰিলে চোৱা ৰবাব টেঙাটো মই গছৰ পৰা মই ছিঙি আনিছো হয় হা ৰবাব টেঙা গছৰ পৰা মই ছিঙি আনিছো কিন্তু নিমখ কোনখন গাড়ীৰ পৰা চুৰ কৰিলে আপুনি মোক এইটো কওকচোন কোনখন বাৰীৰ পৰা চুৰ কৰিলে এইটো কওকচোন এই মোহনৰ বাৰীৰ পৰা গৈ পিনে মই ৰবাব টেঙা গৈ ৰাতিপুৱা 6টা বজাত গৈ পিনে ৰবাব টেঙা চুৰ কৰি আনিছো আজি খাবলৈ নেকি ৰবাব টেঙা 2টা চুৰ কৰি আনিছো 3টা চুৰ কৰিছিলো এটা পানী লেপ পুচি গ'ল ইমান দুখ লাগিছে পানীত পৰি গ'ল ইমানখিনি বোকাত সোমাই গ'লো দৌৰিছে লাকুটি লৈ খেলিছে মই ইমান মৰমত গৈ পিনে ৰবাব টেঙা 3টা আনিছিলো ডাংডাল দলিয়াই দিছিলে বাপেকে তাৰপিছত গৈ দৈ গৈ তাৰপৰা ৰবাব টেঙা লাষ্টত 2টা নাপালো এটা বাপেকে কিনি আনিছো চকুৰ গলা লাগে নাকানিব বৰ পানী নাই পানী আনিব লাগে পানী কিনি আনিব লাগে ন মোৰ পানী দেখি মনত পৰিছে এইপিনে বলক পানী লৈ আনোগে নহ'লে কানি মৰিব লাগিব বলক বলাতে নহয় পানী বটল আনিলে নহয় চব খাম বুলিহে আহিলে কৰিম বুলি এটাও অহা নাই কিয় খাম বুলিহে আহিলে কৰিবলৈ এটাও অহা নাই এটা পলাইছে মানে দিচাঙে ল'ব মানুহ নাই লোৱা এইফালে চানা বাদাম মিছাল আৰু এয়া পিঞ্চ চাবা কি হ'ল তোমাৰ হাঁহি আছে অকল দুখ লাগিছে নেকি যাবোনবোৰ দেখি মনত পৰিছে ন তোমাৰ কাবালৈ তেনেকুৱা পিঠা লোৱা বুলি আহিছে নহয় বোলে তেনেকুৱা ডান্স নামাৰি আকৌ অন্য মানুহ ডান্স নামক মতা মানুহ যে আছে ডান্স নামক বস্তুটো তোমাৰ নাই নি দিচামুখৰ চাপৰি নহয় জানো মই বুজি পা তোমাৰ কথা আৰু আপোনালোকক এটা এই ভিডিঅ'টোতে এটা কথা কওঁ মোৰ 2000 ছাবস্ক্ৰাইবাৰ হ'বলৈ বেছি সময় নাই আৰু প্ৰতিবতাত লিংকটো দিয়া থাকিব সকলোৱে গৈ ছাবস্ক্ৰাইব কৰি মৰম চেনেহ দিব বুলি আশা কৰিলোঁ কংগ্ৰেচুলেশ্যন থেংক ইউ মালবনি ৰেডি খামা ন পুৰা মালবনি মাল বনি ৰেডি পুৰা
গোটেইখিনিয়ে খাব লৈছোঁ ৰবাব টেঙা। আপোনালোকৰ চাগে দেখি একদম জিভা পানী পৰি গৈছে। এতিয়া উপায়ো নাই বাৰু, আহিলে মেলিলে আপোনালোকক দিম আৰু খাবলৈ। অনুপম দা একদম জিভা লৈ পৰিহে আছে। এইটো কমি গৈছিলে, মোক কমকৈ দিছে নি? কমি গৈছিলে। বইলা এই জিলখন ল না, পানী বটলৰ জিলখন ল, পানী বটলৰ জিলখন ল, এই পানী বটলৰ জিলটো ল। কেনেকুৱা মজানে খাবলৈ? জৰুৱা ঐ দে মা কালি পুইছে খাই আৰু এইফালে আমি খোৱা বোৱা লাগি গ'লো। খাই মেলি এতিয়া গোটেইখিনি চব এৰিলে। আমাৰতো এজনেতো খাবই নোৱাৰিলে, সৰু ল'ৰা অনুপম দাও খাব নোৱাৰিলে। আৰু এইপিনে বোকা দি পিনে পূৰা হাত চাত মাৰি দিছে, পূৰা সানিছিলোঁ যে সানিছিলে ভালে। এতিয়া হৈ গ'ল চব খাই মেলি। এতিয়া আমি ৰিলচ বনাম, অনুপম দা এতিয়া ৰিলচ বনাব। ৰিল বনাম এতিয়া, ৰিল আপোনালোকে চাব। দৌ বৰগোহাঁই বুলি আছে মোৰ লিংকটো, ইনষ্টাগ্ৰামত আছে দৌ বৰগোহাঁই। খাই পিনি এতিয়া আমি যাম আৰু লাহেকৈ। দলগা একদম ৰেডি হ'ল পূৰা। কেনেকুৱা লাগিলে আজি? ভাল লাগিলে সুন্দৰ লাগিলে, ভাল লাগিলে সুন্দৰ লাগিলে, ভাল লাগিলে সুন্দৰ লাগিলে। এই দুজনকো দেখাই দিয়া, ভাল লাগিলে। কেনেকুৱা লাগিলে? মজা লাগিছে। কি হ'ল খাই দিলোঁ নেকি? কিবা কওক ডাইৰেক্টৰ মোক। ব'লা ব'লা, টাইম হৈ গ'ল যাবলৈ। কি টেঙা মেঙে খাই দিলোঁ আৰু খাই মেলি অলপ মানে আৰু অলপ পঢ়োঁ, যোৱা নাই ঘৰলৈ। আকৌ ৰেষ্টিক পাইছোঁ প্ৰিণ্ট মাৰি দিবি দেই। কি ক'লে? অলপ বেয়া মাত্ৰা ওলাই গ'ল মানে, কেমেৰা চেমেৰাটো ধৰিবলৈ নাজানাই তোমালোকে। আমি তাক ৰ ভিডিঅ' বনাব, ইডিট চিডিট কৰি নাথাকোঁ। তো এইটো সুন্দৰ পৰিৱেশৰ পৰা আমি এতিয়া বিদায় ল'ম। চ' সেয়াই তেন্তে গৈ থাকোঁ ব'লক ঘৰলৈ। অ'কে বহাচ।